Dear students, today we are going to discuss on evolution of urogenital ducts. It is the second part of the chapter urogenital system. After discussing the succession of kidneys, which is the part of urinary system, we now going to discuss on the how these urinary and genital ducts appeared in different group of vertebrates. So the ducts of gonad or reproductive glands as well as duct of urinary system collectively known as urogenital duct. They are grouped together due to their common embryonic origin. So first let us see on the gonads and their ducts. Reproductive glands or gonads of male are called testes and female gonads are called ovaries. The functional adult gonad is derived from the middle or gonal part of genital ridge by a fold of dorsal mesentery called mesosteum in males and mesoberium in females. Associated with the gonad are special gonoduct or genital ducts, vasa differentia in male and ovoduct in female to transport gametes to cloaca or to outside the body. অর্থাৎ প্রজনন গ্রন্থিসমূহৰ পুৰুষ প্ৰাণীৰ ক্ষেত্ৰত টেষ্টিছ বা শুক্ৰাশয় বুলি কওঁ আৰু স্ত্ৰী প্ৰাণীৰ ক্ষেত্ৰত ডিম্বাশয় বা অভেৰী বুলি কোৱা হয়। এই পৈণত গোনাদসমূহ মেছোডাৰ্মৰ পৰা উৎপন্ন জাৰ্মিনাল ৰিজৰ পৃষ্ঠীয় মেচেণ্টাৰীৰ মেছ'ছিয়ামৰ পৰা শুক্ৰাশয় আৰু মেছ'ভেৰিয়ামৰ পৰা ডিম্বাশয় উৎপন্ন হয়। গোনাডৰ লগতে সন্নিৱিষ্ট হৈ থকা জননলীসমূহ হ'ল ভাষা ডিফাৰেঞ্চিয়া ইন কেছ অফ মেল এণ্ড অভিডাক্ট বা ডিম্বনলী ইন কেছ অফ ফিমেল। চ' লেট আছ চি ফাৰ্ষ্ট দ্য টেষ্টিছ এণ্ড মেল জেনাইটেল ডাক্ট। আমি যদি টেষ্টিছ আৰু শুক্ৰাশয় আৰু শুক্ৰাশয় নলীৰ বিষয়ে চাওঁ তেনেহ'লে ইন চাইক্ল'ষ্টোমেটা গ্ৰুপত আমি কি পাম যে ই চাইক্ল'ষ্টোমেটা ইট হেজ অনলি ওৱান মেডিয়ান টেষ্টিছ এণ্ড ইট হেজ ন' জেনাইটেল ডাক্ট। স্পাৰ্মছ এস্কেপ বডি কেভিটি ভায়া এবডমিনাল পোৰ্চ। তাৰমানে চাইক্ল'ষ্টোমেটাৰ ক্ষেত্ৰত তোমাৰ জনন নলী নাথাকে আৰু স্পাৰ্ম এস্কেপ থ্ৰু এবডমিনাল পোৰ্চ। ইন মোষ্ট এনেমিয়ট্ছ দ্য অপিষ্ঠ নেফ্ৰছ অৰ মেজো নেফ্ৰছ ইজ ডিফাৰেঞ্চিয়েটেড ইন টু এণ্টেৰিয়ৰ জেনাইটেল এণ্ড পষ্টেৰিয়ৰ ৰিনাল পৰ্চন। বেছিভাগ এনেমিয়ট্ছৰ ক্ষেত্ৰতে কি হয় অপিষ্ঠ নেফ্ৰিক দাগ যিটো আছে অপিষ্টনেফ্ৰিক ডাক্ট এইডাল হ'ল তোমাৰ অপিষ্টনেফ্ৰিক ডাক্ট। এই অপিষ্টনেফ্ৰিক ডাক্ট বা মেজনেফ্ৰিক ডাক্ট এই মেজনেফ্ৰিক ডাক্টডালৰ ওপৰৰ ফালৰ অংশৰ যিখিনি এণ্টেৰিয়ৰ যিখিনি আছে এই এণ্টেৰিয়ৰ পৰ্চনৰ পৰা কি হয় জেনাইটেল ডাক্টবোৰ তৈরি হয় আৰু পষ্টেৰিয়ৰ পৰ্চনটো কি হয় ইউৰিনাৰী বা ৰেচন অংগ হিচাপে থাকি যায়। সন্মুখৰ জনন অংশৰ কিছু ইউৰিনিফেৰাছ নলিকা এস্ক্ৰিটৰী ফাংচন নোহোৱা হৈ যায় আৰু সেই নোহোৱা হোৱা যিখিনি নলিকা সেইখিনিৰ পৰা ভাষা ডিফাৰেঞ্চিয়া গঠন কৰে আৰু যিখিনি নিকটৱৰ্তী ছেমিনিফেৰাছ টিউবুল চাই লোৱা ইয়াতে এইটো হ'ল টেষ্টিছ। এই টেষ্টিছৰ যিখিনি টিউবুলছ আছে সেই টিউবুলছখিনিৰ লগত এই ছেমিনিফেৰাছ টিউবুল যিখিনি তোমাৰ সন্মুখ অংশৰ অপিষ্ঠ নেফ্ৰছ বা মেজো নেফ্ৰছ ডাক্টৰ সন্মুখৰ অংশৰ যিখিনি ইউৰিনিফেৰাছ টিউবুল সেইটো জইণ্ট আপ হৈ যায়। হৈ পেলাই কি কৰে ভাষা ডিফাৰেঞ্চ বা ভাষা ডিফাৰেঞ্চিয়া গঠন হয় আৰু এই ভাষা ডিফাৰেঞ্চিয়াই কি কৰে দে কালেক্ট দ্য স্পাৰ্মছ হুইচ আৰ প্ৰডিউচড ইনচাইড দ্য টেষ্টিছ। এই টেষ্টিছৰ ভিতৰত যিখিনি স্পাৰ্মছ বা শুক্ৰাণু গঠন হয় সেইখিনিক ই কঢ়িয়াই লৈ আনে আনি মেজনেফ্ৰিক ডাক বা অপিষ্টনেফ্ৰিক ডাক্টৰ মাজেদি আনি ক্লোয়েকাত ৰিলিজ কৰি দিয়ে। চ' দিছ
serve to convey sperms to testes to the mesonephric duct of kidney. Thus, in male amniotes, mesonephric or Wolffian duct forms the urogenital duct, serving both as a vas deferens for sperm as well as a ureter for urine. অর্থাৎ মেজোনেফ্রিক বা উলফিয়ান ডাক্টৰ সন্মুখৰ অংশটোৱে জেনাইটেল বা তোমাৰ জনন নলী হিচাপে কাম কৰে আৰু পৰৱৰ্তী অংশ ৰেচন নলী হিচাপে কাম কৰে। গতিকে দুইটা কাম একেলগে কৰে। However, in many elasmobranchs, for example dogfish, accessory urinary ducts drain urine from kidney to cloaca, so that mesonephric ducts serve entirely or mainly as a vas deferens. কি কৈছে যে elasmobranch মাছৰ ক্ষেত্ৰত, বিশেষকৈ dogfishৰ ক্ষেত্ৰত অতিৰিক্ত মূত্ৰবাহিনী নলী গঠন হয় আৰু এই অতিৰিক্ত মূত্ৰবাহিনী নলীয়ে বৃক্কৰ পৰা মূত্ৰ ক্লোয়েকালৈ লৈ যায়, যাতে মেজোনেফ্ৰিক ডাক্টে সম্পূৰ্ণৰূপে ভাজ ডিফাৰেঞ্চ হিচাপে কাম কৰিব পাৰে। চিত্ৰত দেখুওৱা দৰে এছনিন ফিগাৰ দ্য এণ্টেৰিয়ৰ জেনাইটেল পাৰ্ট অফ কিডনি এলং উইথ দ্য পাৰ্ট অফ মেজোনেফ্ৰিক ডাক ফৰ্মছ এন ইপিডাইডিমিজ। তোমালোকে চোৱা ছাইডৰ যিটো চিত্ৰ আছে, চিত্ৰটোত চোৱা, তাত কি কৈছে যে তোমাৰ কিছু অংশ, তোমাৰ বৃক্কৰ সন্মুখৰ যি জনন অংশ আছে সেই জনন অংশটো আৰু মেজোনেফ্ৰিক যিটো নলী, মেজোনেফ্ৰিক নলীৰ কিছু অংশ মিলি এটা নতুন এটা অংগৰ সৃষ্টি কৰে, যাক ইপিডাইডিমিজ বুলি কোৱা হয়। ইন কেছ অফ এম্ফিবিয়ান, আমি ইতিমধ্যে সাইক্লোষ্টোমেটাৰ ক্ষেত্ৰত চালোঁ, ফিছৰ ক্ষেত্ৰত চালোঁ, এইবাৰ আমি উভচৰ প্ৰাণীৰ ক্ষেত্ৰত যদি চাওঁ কি দেখা পাম, ইচ টেষ্টিছ ইজ মেইড অফ টু পৰ্চনছ, দুটা পৰ্চন শুক্ৰা হয়, দুটা পৰ্চন থাকে। ইন মেইল ফ্ৰগ দি এণ্টেৰিয়ৰ পৰ্চন ডিজেপিয়াৰ্ছ এণ্ড দ্য পষ্টেৰিয়ৰ পৰ্চন বিকামছ দ্য এডাল্ট ফাংচনেল টেষ্টিছ। মেইল ফ্ৰগৰ ক্ষেত্ৰত কি হয়, সন্মুখৰ অংশটো নাইকিয়া হৈ যায় আৰু পিছৰ অংশটো কাৰ্যকৰী বৃক্ক হিচাপে থাকি যায়। কিন্তু ইন কেছ অফ মেইল টোডৰ ক্ষেত্ৰত, চুক ভেকুলীৰ ক্ষেত্ৰত আকৌ কি হয়, এণ্টেৰিয়ৰ পৰ্চন অলছ' পাৰ্চিষ্ট এজ দ্য ব্ৰিডাৰ্ছ অৰ্গেন কণ্টেইনিং লাৰ্জ চেল চিমিলাৰ টু দ্য ইমেচিয়'ৰ ওভা। কি হয় যে চুক ভেকুলীৰ ক্ষেত্ৰত আকৌ এণ্টেৰিয়ৰ পৰ্চন বা সন্মুখৰ অংশটো ব্ৰিডাৰ্ছ কেনেল হিচাপে থাকি যায়। চিত্ৰত চাই লোৱা, সন্মুখৰ অংশ ব্ৰিডাৰ্ছ কেনেল হিচাপে থাকি যায়। ইন মেইল এমনিয়টছ, এমনিয়টৰ ক্ষেত্ৰত যদি আমি চাওঁ যে নেফ্ৰনছ, এই মেটানেফ্ৰনছ ডেভেলপ এজ দ্য এডাল্ট ফাংচনেল কিডনি উইথ দ্য অ'ন উইথ ইটছ অ'ন ইউৰিনাৰী ডাক্ট অৰ ইউৰেটাৰ টু ট্ৰেন্সপৰ্ট ইউৰিন। এমনিয়টছৰ ক্ষেত্ৰত কি হয়, যেতিয়া মূত্ৰ পৰিবহণৰ কাৰণে মেটানেফ্ৰছ কিডনি গঠন হয় আৰু মেটানেফ্ৰছ কিডনিত কি হয়, মূত্ৰবাহিনী নলী বা ইউৰেটাৰ বা ইউৰিনাৰী ডাক্ট থাকে। গতিকে যিহেতু তাৰ নিজা ইউৰিনাৰী ডাক্ট থাকে, গতিকে মেজোনেফ্ৰিক বা উলফিয়ান ডাক্ট যিটো আছিলে, মেজোনেফ্ৰিক ডাক্ট অৰ উলফিয়ান ডাক্ট, এই মেজোনেফ্ৰিক ডাক্ট অৰ উলফিয়ান ডাক্টটো কি হয়, এইডালক কি হয়, ভাস ডিফাৰেঞ্চ হিচাপে কাম কৰে, এইডাল ভাস ডিফাৰেঞ্চ হিচাপে কাম কৰে। দ্য ৰেমনেণ্ট অৱ এমডায়নিক মেজোনেফ্ৰছ এণ্ড এ কইল্ড পৰ্চন অৱ মেজোনেফ্ৰিক ডাক্ট বিকাম দ্য এপিডাইডেমিজ অৱ দ্য এডাল্ট কিডনি। গতিকে বাকী তোমাৰ ভ্ৰূণীয় মেজোনেফ্ৰছৰ যি অৱশিষ্ট অংশ আৰু মেজোনেফ্ৰিক নলীৰ পাকখোৱা অংশখিনি এপিডাইমি এডাল্ট কিডনিৰ এপিডাইডেমিজ অংশটো গঠন কৰে। ফ্ৰম ইচ টেষ্টিছ স্পাৰ্মছ পাছ ফাৰ্ষ্ট থ্ৰু এপিডাইডেমিজ দেন থ্ৰু ভাস ডিফাৰেঞ্চ টু ৰিচ দ্য ইউৰেথ্ৰা। গতিকে টেষ্টিছৰ পৰা প্ৰথম স্পাৰ্ম বা শুক্ৰা হয়, ইপিডাইডেমিজৰ মাজেৰে ভাস ডিফাৰেঞ্চত আছে আৰু ভাস ডিফাৰেঞ্চৰ পৰা ইউৰেথ্ৰাৰ জৰিয়তে ই বাহিৰলৈ বা এই ভাস ডিফাৰেঞ্চৰ যোগেদি ই ইউৰেথ্ৰাত প্ৰৱেশ কৰে। নেক্সট
ovary and female genital ducts. গতিকে এতিয়া আমি ডিম্বাশয় আৰু স্ত্ৰী জনননলীৰ বিষয়ে আমি জানো। ইন ফিমেল এনেমনিয়টছ অভেৰিজ আৰ লাৰ্জ অকুপাইং মাচ অফ দ্য বডি কেভিটি। অভেৰিজ আৰ জেনাৰেলি পেয়াৰ্ড ষ্ট্ৰাকচাৰ বাট অনলি এ ছিংগল মেডিয়ান অভেৰি অকাৰ্ছ ইন চাইক্ল'ষ্টমছ এজ অলছো ইন চাম টেলিয়ষ্ট ফৰ এক্সাম্পল পাৰ্চ দে আৰ নট এটাচ টু কিডনিছ। অৰ্থাৎ ফিমেল এনিমনিয়টছৰ ক্ষেত্ৰত ডিম্বাশয়বোৰ ডাঙৰ হয় আৰু দেহগহ্বৰৰ বৃহৎ অংশ জুৰি থাকে। চাইক্ল'ষ্টমৰ ক্ষেত্ৰত ডিম্বাশয় এটাই থাকে আৰু ই বৃক্কৰ লগত সংলগ্ন হৈ নাথাকে, অৰ্থাৎ ইয়াৰ জেনাইটেল ডাক্ট নাথাকে। বাকী ভাৰ্টিব্ৰেটৰ ক্ষেত্ৰত কি হয়, ইন অল ভাৰ্টিব্ৰেট এম্ব্ৰায়ছ একচেপ্ট চাইক্ল'ষ্টমছ দ্য চিলোমিক এপিথেলিয়াম অন দ্য আউটচাইড অফ মেজোনেফ্ৰিক ডাক্ট ডেভেলপ্স এ গ্ৰুপ হুইচ বিকামছ ক্লোজ টু ফৰ্ম এ টিউব কল দ্য মুলেৰিয়ান ডাক্ট। অৰ্থাৎ যে মেজোনেফ্ৰিক ডাক্টবোৰৰ মেজোনেফ্ৰিক ডাক্টৰ বাহিৰৰ দিশত যিখন চিলোমিক এপিথেলিয়াম আছে সেই চিলোমিক এপিথেলিয়াম লেয়াৰখন কইল্ড আপ হয় হৈ পেলাই এটা ডাক্টৰ সৃষ্টি কৰে যাক আমি মুলেৰিয়ান ডাক্ট বুলি কওঁ। দিছ মুলেৰিয়ান ডাক্ট grows larger in case of females and become the female genital duct or oviduct. চিত্ৰত চাই লোৱা ফিমেল বি নাম্বাৰ যিটো চিত্ৰ আছে সেইটো হ'ল ফিমেলৰ। ইয়াৰ যি মেজোনেফ্ৰিক ডাক্টৰ বাহিৰৰ ফালৰ যিখন চিলোমিক এপিথেলিয়াম আছিল তাৰ পৰা আৰু এটা ডাক্ট সৃষ্টি হৈছে। এই ডাক্টটো হ'ল তোমাৰ মুলেৰিয়ান ডাক্ট আৰু এই মুলেৰিয়ান ডাক্টেই কি কৰে পৰৱৰ্তীত ফিমেল জেনাইটেল ডাক্ট বা অভিডাক্ট হিচাপে কাম কৰে। It opens anteriorly into cilium in the region of degenerating pronephros by a cilomic funnel or ostium and terminates posteriorly into cloaca. A Mullerian ductal dighol hoy stri jananoli ba oviductor srishti hoy and it opens anteriorly in the origin of degenerating pronephros by a cilomic funnel. Yar uporor phale jot cilomic anterior প্ৰ নেফ্ৰছবোৰ ডিজেনাৰেট হৈছিল সেই অংশটোত গৈ ই ওপৰৰ ফালে চোৱা এটা বহল মুখৰ এটা ফানেলৰ সৃষ্টি কৰে। গতিকে এই ফানেলটোক কি বুলি কোৱা হয়, অষ্টিয়াম বুলি কোৱা হয়, অষ্টিয়াম বুলি কোৱা হয়। আৰু এই অষ্টিয়ামৰ দ্বাৰা ই কি কৰে, ওপৰৰ ফালে খোৰ খায়, সন্মুখৰ দিশত খোল খায় আৰু পিছৰ ফালে মুলেৰিয়ান ডাক্টটো আহি ক্লোয়েকাত খোল খায়। ইন ফিমেল এলাছমোব্ৰা দ্য মুলেৰিয়ান ডাক্ট ইজ ফৰ্ম ডিফাৰেণ্টলি বাই লংগিটুডিনেল স্প্লিটিং অফ দি প্ৰ'নেফ্ৰিক ডাক্ট। এলাছমোব্ৰা ফিছৰ ক্ষেত্ৰত আকৌ কি হয়, প্ৰ'নেফ্ৰিক ডাক্টডাল বিভাজন হয় হৈ পেলাই কি কৰে, এডাল মুলেৰিয়ান ডাক্ট তৈয়াৰ হয়। সো এডাল্ট ফিমেল এনএমনিয়টছৰ ক্ষেত্ৰত মুলেৰিয়ান ডাক্ট আৰু উলফিয়ান ডাক্ট দুয়োটাই থাকি যায়। ইন এম্ফিবিয়ানছ লং এণ্ড কনভলিউটেড মুলেৰিয়ান ডাক্ট ফাংচন এজ অভিডাক্ট। পষ্টেৰিয়ৰলি ইচ অফ দ্য অভিডাক্ট ডাইলেটছ টু ফৰ্ম অভিচেক দেট অপেন্স ইণ্ডিপেণ্ডেণ্টলি ইনটু ক্লোয়েকা। উভচৰ প্ৰাণীৰ ক্ষেত্ৰত দীঘল প্লাক আৰু পাক খোৱা মুলেৰিয়ান ডাক্ট অভিডাক্টৰ কাম কৰে। তলৰ ফালে অভিডাক্টটো বহল হৈ অভিচেক গঠন কৰে। তোমালোকে পিকচাৰ বা ফিগাৰত চাই লোৱা, প্ৰথম ফিগাৰটো আছে এম্ফিবিয়ানৰ, ফিমেল এম্ফিবিয়ানৰ হয়। ইয়াত চোৱা যে পাক খোৱা দীঘল আৰু পাক খোৱা অভিডাকডাল তলৰ ফালে আহি পেলাই এটা বহল আকৃতি বা বহল হৈ ই অভিষেক গঠন কৰে। প্ৰতিটো অভিষেক স্বাধীনভাৱে ক্লোয়েকাত খোল খায়। ইন এডাল্ট ফিমেল এমনিয়টছ দ্য ডেভেলপমেণ্ট অফ এডাল্ট মেটানেফ্ৰছ এণ্ড ইটছ মেটানেফ্ৰিক ডাক্ট অৰ ইউৰেটাৰ মেজোনেফ্ৰছ এণ্ড ইটছ ডাক্ট দেট ইজ উলফিয়ান ডাক্ট degenerate leaving only vestiges known as provarium. তো কি হয়, এডাল্ট ফিমেল এমনিয়টছৰ ক্ষেত্ৰত এডাল্ট মেটানেফ্ৰিক কিডনি ডেভেলপ হয় আৰু ইউৰেটাৰ বা মেটানেফ্ৰিক ডাক্টৰ সৃষ্টি হয়। উলফিয়ান ডাক্ট নাইকিয়া হয়, মাত্ৰ অৱশেষী অংগ হিচাপে প্ৰ'ভেৰিয়াম হিচাপে থাকি যায়।
In case of reptiles, female possesses a right and left oviduct but without true uterus. Eggs leave female body through cloaca. Yar khetrat, horisipor khetrat, duodal ovidacte thake, duta ovidi duodal oviduct thake, aru sobitu sailu ba tumaloke, dui number sobitu hoy. তাত চাই লোৱা যে দুইটা অভিৰি মানে ডিম্বা হয় আৰু দুইটা ডিম্বনলীয়ে ইহঁতৰ আছে কিন্তু ইহঁতৰ ক্ষেত্ৰত অভিষেক বা ইউটেৰাছ নাথাকে এক বা ডিম্ববোৰ ডাইৰেক্টলি কি হয় ফিমেল বডিৰ পৰা ক্লোয়েকা বা অৱেষ্কাৰ গুহালৈ গুচি আহে ইন কেছ অফ বাৰ্ডছ only left ovary and left oviduct is present. A vestiges of right oviduct is often seen. Anterior most part of the oviduct is a large oviducal funnel followed by magnum, then isthmus, ureter. Posterior most part is the vagina. Jodi ami sorai khetrat cha, sorai khetrat matra বাওঁ ফালৰ ডিম্বাশয় আৰু ডিম্বনলীহে থাকে সোঁফালৰ ডিম্বাশয় আৰু ডিম্বনলী অৱশেষী অংগ হিচাপে থাকি যায় গতিকে তোমালোকে ছবিটোত চোৱা যে একেবাৰে অভেৰীৰ ওচৰত যিটো ডিম্বনলীৰ অংশ সেই অংশটো কি হয় অতি বহল হৈ গৈ অভিডিউচাল ফানেলটো তৈরি হয় আৰু ডিম্বনলীটো কেইবাটাও ভাগত বিভক্ত হয় যেনে ফানেলৰ লগত লগ লগা অংশটো কোৱা হয় মেগনাম তাৰপিছত ইস্থমাস তাৰপিছত তোমাৰ ইউটেৰাছ থাকে আৰু পষ্টেৰিয়ৰ মোষ্ট একেবাৰে সৰ্বশেষত ভেজিনা থাকে ইন কেছ অফ ভিভিপেৰাছ মেমেলছ যদি আমি ভিভিপেৰাছ মেমেল মানে দ্য মেমেলছ হুইচ লে অৰ গিভছ বাৰ্থ টু দ্য ইয়ং ওৱানছ যিবোৰ স্তন্যপায়ী প্ৰাণীয়ে পোৱালিত জন্ম দিয়ে সেই প্ৰাণীবোৰক ভিভিপেৰাছ মেমেল বুলি কোৱা হয় পষ্টেৰিয়ৰ এণ্ড অফ বোথ মুলেৰিয়ান ডাক্ট বিকাম ফিউজড এণ্ড আৰ মডিফাইড ইনটু এ ইউটেৰাছ ইন হুইচ দ্য এমব্ৰিঅ' ডেভেলপছ এণ্ড এ ভেজিনা হুইচ ৰিচিভছ দ্য মেল ইণ্টাৰমিটেণ্ট অৰ্গেন ডিউৰিং কপুলেশ্যন ইয়াৰ যি মুলেৰিয়ান ডাক্ট আছিল দুয়োফালৰ দুটা সৌ আৰু বাওঁ ডিম্বাশয়ৰ লগত লগ লগা যি মুলেৰিয়ান দুয়োফালৰ মুলেৰিয়ান ডাক দুটা জইন আপ হৈ ৰূপান্তৰিত হৈ কি হয় সন্মুখৰ ফালে তোমাৰ ইউটেৰাছৰ সৃষ্টি কৰে আৰু তলৰ ফালে ভেজাইনাৰ সৃষ্টি কৰে অভিডাকবোৰ অপেক্ষাকৃতভাৱে চুটি আৰু পাক খোৱা হয় আৰু ইয়ে কি কৰে ফেলোপিয়ান টিউবৰ গঠন কৰে দ্য ৰিমেইনিং এণ্টেৰিয়ৰ পাৰ্ট অফ অৰ অভিডাক্ট আৰ ৰিলেটিভলি শ্বৰ্ট নেৰো কনভলিউটেড এণ্ড কল দ্য ফেলোপিয়ান টিউব গতিকে এই পাৰ্ট দুটাক ফেলোপিয়ান টিউব বুলি কোৱা হয় মনোট্ৰিমেটাৰ ক্ষেত্ৰত আকৌ কি হয় অনলি লেফ্ট অভিডাক্ট ইজ ফাংচনেল মাত্ৰ বাওঁ যিটো ডিম্বনলী সেইটোহে ফাংচনেল বা কাৰ্যকৰী হৈ থাকে নাও টাইপছ অফ ইউটেৰাই ইন মেমেলছ স্তন্যপায়ী প্ৰাণীৰ ক্ষেত্ৰত কি কি ধৰণৰ ইউটেৰাছ বা ডিম্বনলী আমি দেখিবলৈ পাওঁ ডিম্বনলী নহয় চৰি ডিম্বাশয় আমি দেখিবলৈ পাওঁ তো ইয়াত দুই ধৰণৰ ডিম্বাশয় চাৰি ধৰণৰ ডিম্বাশয় আমি স্তন্যপায়ী প্ৰাণীৰ ক্ষেত্ৰত দেখা পাওঁ যিবোৰ হ'ল দিজ আৰ ডুপ্লেক্স বাইপাৰ্টাইট দেন বাইকৰ্ণুৱেট আৰু চিম্প্লেক্স ইউটেৰাছ চাৰি ধৰণৰ আমি ইউটেৰাছ দেখা পাওঁ ফাৰ্ষ্ট দ্য ডুপ্লেক্স ইউটেৰাছ ডুপ্লেক্স ইউটেৰাছৰ ক্ষেত্ৰত কি হয় তোমালোকে প্ৰথম এক নম্বৰ ছবিটো চাবা তাত দুটা ইউটেৰাছ আছে আৰু দুটা ইউটেৰাছ আৰু দুটা চাৰ্ভিক্স আছে গতিকে দুটা ইউটেৰাছ আৰু দুটা চাৰ্ভিক্সৰ দ্বাৰা ডুপ্লেক্স ইউটেৰাছটো গঠন হয় দিছ ডুপ্লেক্স ইউটেৰাছ ফাউণ্ড ইন লগোমৰ্ফা এণ্ড ৰডেণ্টছ লগোমৰ্ফা এণ্ড ৰডেণ্টছ মানে কোনবোৰ প্ৰাণী সাধাৰণতে শহাপহু তাৰপিছত নিগনি এনেকুৱা ধৰণৰ প্ৰাণীবোৰৰ ক্ষেত্ৰত এনেকুৱা ডুপ্লেক্স ইউটেৰাছ আমি দেখিবলৈ পাওঁ দেন বাইপাৰ্টাইট ইউটেৰাছ এই ক্ষেত্ৰত কি হয় দুটা ইউটেৰাছ থাকে
কিন্তু সার্ভিক্স এটাই থাকে। দ্য বাইপার্টাইট ইউটেরাস আর ফাউন্ড ইন সিটেসিয়ানস অ্যান্ড কার্নিভোর্স। সিটেসিয়ান কোনবোৰ? যিবোৰ তোমার পানীত থকা যিখিনি স্তন্যপায়ী প্রাণী আছে, লাইক ইয়োর হুয়েলস, দেন ডলফিনস, এই হুয়েল ডলফিন ইত্যাদির ক্ষেত্রত, আৰু কার্নিভোর বা মাংসভোজী প্রাণী যেনে বাঘ, সিংহ ইত্যাদির ক্ষেত্রত আমি এনেকুৱা বাইপার্টাইট ইউটেরাস দেখিবলৈ পাওঁ। দেন বাইকর্নুয়েট ইউটেরাস। ইন দ্য বাইকর্নুয়েট ইউটেরাস দ্য ইউটেরাইন হর্নস আর ওয়াই শেপ। তোমালোকে প্রথম পিকচারটো চোৱা, তাত ইউটেরাস তো কি হয়েছে, উপরের ফলে সন্মুখের দিকত ভাগ খাওয়া, কিন্তু পিছর ফলে আহি এটা এটা হয়ে গেছে, গতি এইটুক বডি বলে কোয়া হয়। উপর দুটা সন্মুখের অংশর যে মেল খাওয়া অংশটুক কি বলে কোয়া হয়, হর্ন বলে কোয়া হয়। ইউটেরাইন হর্ন দুটা থাকে, কিন্তু ইউটেরাসর বডিটো এটা, আর আহি পেলে ই কি হয়েছে, এটা এটা সিঙ্গল সার্ভিক্সত খোল খাইছে। এই ধরনের বাইকর্নুয়েট ইউটেরাস ইজ ফাউন্ড ইন ইনসেক্টিভোর্স, সাম ব্যাটস, পেরিসোডাক্টাইলস অ্যান্ড আর্শিওডাক্টাইলস। কোনবোৰ প্রাণী হয়? ইনসেক্টিভোর প্রাণী তোমালোকে জানাস কে হেৰি, যিবোৰ তোমার অ্যান্ট ইটার্স, পিপিলুকা ভুক যিবোৰ প্রাণী সেইবোৰ হয়। পেরিসোডাক্টাইলস, পেরিসোডাক্টাইলস প্রাণীবোৰ হল তোমার সাধারণত যিবোৰ তোমার জেব্রা, তারপর পেরিসোডাক্টাইলস হর্স, জেব্রা, রাইনোসর, এনেকুয়া ধরনের প্রাণীবোৰ হল তোমার পেরিসোডাক্টাইলস। অ্যান্ড আর্শিওডাক্টাইলস যেনে ডিয়ার, কেটেল, পিগ ইত্যাদিবোৰ। দেন নেক্সট ইজ দ্য সিমপ্লেক্স ইউটেরাস। সিমপ্লেক্স ইউটেরাস এইটো কি হয়, ইয়াতে ইউটেরাইন সিঙ্গল ইউটেরাস থাকে আর এটা এটাই সার্ভিক্স থাকে। সিঙ্গল ইউটেরাস, সিঙ্গল সার্ভিক্স আর ভেজিনাত গৈ খোল খায়। এই ধরনের সিমপ্লেক্স ইউটেরাস সাধারণত প্রাইমেটস, বেটস, ইডেন্টেটিস, ইডেন্টেটস ইত্যাদির ক্ষেত্রত আমি দেখিবলৈ পাওঁ। প্রাইমেট হল কোনবোৰ? যিবোৰ স্তন্যপায়ী প্রাণী যেনে মানুহৰ প্রজাতিটো প্রাইমেটর অন্তর্গত, বিভিন্ন ধরনের বান্দরের প্রজাতি, বিভিন্ন ধরনের গিবন, লাঙ্গুর, এই সকলবোৰ এই প্রাইমেটর গ্রুপের অন্তর্গত। গতি এই চারি ধরনের আমার ভার্টিব্রেট বা স্তন্য ভার্টিব্রেট বা মেরুদণ্ডী প্রাণীর ক্ষেত্রে এই চারি ধরনের ইউটেরাস দেখিবলৈ পোৱা যায়। সো ফ্রম দ্য লেসন হোয়াট উই গেট, যদি আমি বেসিক প্ল্যান চাও, বেসিক এমব্রায়নিক যদি ইউনোজেনাইটাল সিস্টেম চাও, তেনেহলে কি হয়, কিডনি ডেভেলপমেন্টটো কেনেকুৱা হয়, যে প্রথম আর্কিনেফ্রোস কিডনি, আর্কিনেফ্রোস কিডনিটোৰ পৰা কি হয়, এইটো হল তোমার বেসিক বা হাইপোথেটিক্যাল মডেল, আর তারপরা লাহে লাহে প্রোনেফ্রোস, মেটানেফ, মেজোনেফ্রোস বা অপিস্টোনেফ্রোস আর মেটানেফ্রোস কিডনি তৈরি হয় তোমালোকে। যদি ইফ ইট ইজ ইন কেস অফ মেল জেনাইটাল অর্গেন, দেন প্রথম দ্বিতীয় পিকচারট তোমালোকে চা, মেল ইউরোনোজেনাইটাল অর্গেন, যে প্রথম প্রোনেফ্রোস থাকে, প্রোনেফ্রোসর পিছত অপিস্টোনেফ্রোস, মেজোনেফ্রোস। এই অপিস্টোনেফ্রোস বা মেজোনেফ্রোসর যেডাল ডাক্ট, সেইডালক কি বলে কোয়া হয়, উলফিয়ান ডাক্ট বলে কোয়া হয়। সেই উলফিয়ান ডাক্টর এন্টেরিয়র পার্টর পৰা কি হয়, মেল জেনাইটাল ডাক্ট বা ভাস ডিফারেন্সর তৈরি হয়। আর মেটানেফ্রিক কিডনির যেটু ডাক্ট, সেই ডাক্ট কি বলে কোয়া হয়, ইউরেটার বা ইউরিনারি ডাক্ট বলে কোয়া হয়। ঠিক তেনেকে ফিমেল ইউরোনোজেনাইটাল সিস্টেমের ক্ষেত্রে কিন্তু কি হয়, যে মুলেরিয়ান ডাক্ট, মুলেরিয়ান ডাক্ট যেটু তোমার মেজোনেফ্রিক বা প্রোনেফ্রিক কিডনি, মেজোনেফ্রিক কিডনির পৰা, মেজোনেফ্রিক ডাক্টর পৰা ওলোৱা মুলেরিয়ান ডাক্টর পৰাই কি হয়, ওভিডাক্ট, ফিমেলৰ ক্ষেত্রত ওভিডাক্টৰ সৃষ্টি হয়। আৰু মেটানেফ্রিক ডাক্টর পৰা ইউরেটার বা মূত্রনলীর সৃষ্টি হয়। গতি দিস ইজ অল এবাউট দ্য ইভলিউশন অফ ইউরোনোজেনাইটাল ডাক্টস, অ্যান্ড দিস লেকচার ইজ প্রিপেয়ার্ড ফ্রম দ্য ফলোড বাই দ্য বুক অফ ভার্টিব্রেট অফ আর এল কোটপাল অ্যান্ড পিকচার্স
are taken from this book as well as from Google images. So this is all about the topic. Please go through the video and feel free if you have any questions. So thank you.